এটা বিশেষ দৃশ্য। হঠাৎ গুৱাহাটী মহানগৰীৰ জি এছ ৰোডত ৰৈ গ'ল হিমন্ত বিশ্ব শৰ্মাৰ কনভয়। নামি আহিল নিৰাপত্তাৰক্ষী। এই দৃশ্য গুৱাহাটী মহানগৰীৰ খ্ৰীষ্টান বস্তিৰ। আপুনি হয়তো এই দৃশ্য কাহানিও দেখা নাই। হঠাৎ এগৰাকী মুখ্যমন্ত্ৰীৰ কনভয় এইদৰে ৰাজপথত ৰৈ দিয়াত সকলো আচৰিত হৈছে। চাৰিওফালে নিৰাপত্তাৰক্ষীয়ে গিজ গিজাই থকা। জি এছ ৰোডত মুখ্যমন্ত্ৰী আহিলে এক প্ৰকাৰৰ গ্ৰীণ কৰিডৰ সৃষ্টি কৰা হয়, কিন্তু তাৰ মাজত হঠাৎ আন একাংশ যান বাহনৰ সৈতে এইদৰে ৰৈ গ'ল হিমন্ত বিশ্ব শৰ্মাৰ কনভয়। গুৱাহাটীত আৰম্ভ হ'ল ডিজিটেল ট্ৰেফিক ছিগনেল। সম্পূৰ্ণৰূপে ডিজিটেল পদ্ধতিৰে এতিয়াৰ পৰা গুৱাহাটীত নিয়ন্ত্ৰণ কৰা হৈছে ট্ৰেফিক, আৰু সেই নিয়ম মানি ৰৈ গ'ল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কনভয়। মুখ্যমন্ত্ৰীৰ কনভয় ৰৈ যোৱা এই দৃশ্য, ট্ৰেফিক ছিগনেল মানি ৰাজপথত মুখ্যমন্ত্ৰীৰ কনভয় ৰৈ যোৱা দৃশ্য হয়তো আপোনাৰ মোৰ বাবে একেবাৰে নতুন, কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ কনভয় ৰৈ যোৱা দৃশ্য এতিয়া ৰাজ্যজুৰি চৰ্চা। News Desk, Time 8.